Sir, how? Main sir, how? This is a river. River from Master Sagar. Master Sagar gave me a আপনাদেরকে ইতিমধ্যে গম পাইছে অভিজিৎ নাথ আর নীলোৎপল দাসের পরনত আপনার পদ্ধতি রয়েছে। আমি আজ এই বন্দী প্রজ্বলন কার্যসূচী হাতত লৈছো দলমত রাখিয়ে আমার সহযোগিতা আগবহার বাবে আমি সকলে ধন্যবাদ জ্ঞাপন করেছো। আর এই মুহূর্তত শিল্পী দুজনের আপনার পদ্ধতির কারণে আমি আটাই এক মিনিট মনোবত পালন করো। আহক ওচৰ চাপি আহিব প্রশাসনিক দিকত প্রসার করবো যাতে আমি অনুরোধ জানাইছি। যোৱা কিছুদিন আগতে ভূপা দৰং নামত অসমত যিটো আতংক সৃষ্টি হয় মৰ্মান্তিক কাজিয়া নামৰ ঘটনা ঘটি এই ঘটনাৰ বৰ্ণনা কৰিবলৈ আমাৰ মাজত বা আমাৰ হাতত মিডিয়া কাৰণে বিপদ একো ঘটাই নাই ক'বলৈ। আচলতে উপাদানৰ নামত যিটো আতংক সৃষ্টি হৈছে তেনেকুৱা ধৰণৰ কোনো উপাদানৰ সমাজত বিয়পি থকা নাই আৰু তেনেকুৱা ধৰণৰ কোনো ব্যক্তিও নাই আৰু তেনেকুৱা ধৰণৰ কোনো উপাদানৰ বুলি নিৰ্দিষ্ট হেৰি নাই। সেইলৈ আমাৰ মাজত যিটো আতংকৰ সৃষ্টি হয় দুৰ্ঘটনা ঘটিল তেনেকুৱা ধৰণৰ ঘটনা যাতে আমাৰ সমাজত পুনৰাবৃত্তি নহয় তাৰ বাবে আমি আৰক্ষীৰ তৰফৰ পৰা বা প্ৰধানৰ তৰফৰ পৰা সকলোকে আহ্বান জনাইছোঁ আৰু সংযত হ'বলৈ আৰু যিকোনো ধৰণৰ তেনেকুৱা যদি সন্দেহজনক যদি ব্যক্তি কোনোবা লোকে সম্ভেদ পায় তেতিয়াহ'লে ততালিকে আৰক্ষীক যোগাযোগ কৰি সকলোৱে দিবলৈ মোৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। আৰু এনেকুৱা ধৰণৰ যদি ভৱিষ্যতে উপাদানৰ বা অন্যান্য যিকোনো ঘটনাই সংঘটিত হ'লেও কিবা আপত্তিজনক ব্যক্তিয়ে হওক বা সন্দেহজনক ব্যক্তিয়ে হওক যিকোনো ধৰণৰ জটিল পৰিস্থিতিৰ সন্মুখীন হ'লে তেতিয়া লগে লগে আৰক্ষীক খবৰ দি আপোনালোকে সহযোগ কৰিব বা প্ৰশাসনক ইনফৰ্মেশ্যন দিব আৰু মোৰ তৰফৰ পৰা সকলো ৰাইজকে মই আহ্বান জনাইছোঁ যে আমি যিকোনো পৰিস্থিতিতে আইন যাতে কোনে হাতত তুলি নলয় এনেকুৱা ধৰণৰ বাটে ঘাটে আমি আইন হাতত তুলি লোৱাৰ কাৰণে এই কাৰ্যক্ৰমৰ যিকোনো ঘটনা ঘটিল সেইটো এটা চূড়ান্ত পৰিণতি। গতিকে সকলোকে মই আহ্বান জনাইছোঁ ৰাইজে যাতে আইন হাতত তুলি নলয়। ধন্যবাদ। আমি আৰু সবু চাই উত্তম দলে তাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কালি আমাৰ মাজত ডি এছ পি বাইদেউ আহিছে, চাৰ্কল অফিচাৰ অ' চি আহিছে আৰু এৱাৰনেছ কেম্প দিছে, সজাগত ৰাখিবলৈ দিছে। আমিও এনাউন্সত আছো। আমি আনহাতে এই সুযোগতে এজন দুষ্কৃতিকাৰীয়ে
কুপাধরা ধরার নামত কুপাধরা আহিছে বুলি ধরার নামত ডকাইতি সিস্টেম কৰিবলৈ চেষ্টা কৰিছে ডাঙৰ কাঠ হৈ থাকে গজাল পাই গল তেওঁলোকে ইয়াৰ পৰা গাড়ী যায় ৰাতি ট্ৰেইনত মানুহ যায় ইয়াৰ পৰা বাছত ৰাতি মানুহ নামি যায় তেওঁলোকক আক্ৰমণ কৰিবলৈ চায় চিনাকি মানুহ যায় এই দিয়ে কিন্তু অচিনাকি মানুহতো ইয়াত বহুদিন নথকা মানুহ এটা আহিছে ফুলবাৰীলে আহিছে বজাৰলৈ আহিছে তেওঁলোকক যদি আক্ৰমণ কৰে কালি পঞ্চাছটামান ল'ৰাই দলঙৰ ওপৰত আমাৰ এই দলংখনৰ ওপৰত কিন্তু মানুহ দলংখনৰ ওপৰত পঞ্চাছটামান ল'ৰাক কোঠাৰ দা আৰু লাঠি লৈ লৈ আছে এটা ল'ৰাই মোক বাৰটা বজাত খবৰ দিলে দাদা এনেকুৱা হৈছে মই আছিছোঁ চাহ তালৈ যাব পাৰি বিচাৰিছোঁ আপুনি লগত যাব নেকি আমি আহিলোঁ পুলিচৰ লগত আমি গ'লোঁ তেতিয়া কিন্তু ল'ৰাখিনি পলালে পুনৰ পিছত গম পালোঁ দুদিন দোকানৰ ওচৰত এচামে কাঠ লৈছে আৰু বজাৰ লৈছে আৰু মানুহক লাঠি ঘূৰাই ৰখাইছে ৰাতি কোপা ধৰা নামত ইয়াৰ পৰা আমাৰ টেক্সি ষ্টেণ্ড আছে ল'ৰাকেইটাই গাড়ী লৈ যাব ইয়াৰ পৰা বাইকত কোনোবাই কাৰোবাক থ'বলৈ যাব ইয়াৰ পৰা তিনিআলিৰ পৰা গাড়ীত আগবঢ়াই আনি মানুহে ঘৰলৈ যাব গতিকে তেওঁলোকক আকৌ কোপা ধৰা নামৰ অত্যাচাৰ তেওঁলোকে কি চিষ্টেমত কি কৰিছে নাজানো আৰু কোনোবাই যদি এনেকুৱা ক্ষেত্ৰত কিবা পায় লগে লগে তেনেকুৱা মানুহৰ বিৰুদ্ধে ৰাইজ ওলাই আহিব আৰু আৰক্ষী থানাত আইন হাতত তুলি নলৈ ৰাইজ আৰক্ষী থানাত থাকিব ৰাইজ লগত থাকিব আৰক্ষী প্ৰশাসনৰ লগত আৰু ইয়াৰ লগে লগে মই আমাৰ সমাজকৰ্মী সাংবাদিক আমাৰ জনাত কৃষক সিং ভাৰপ্ৰাপ্ত বিষয়া দলে ছাৰ আৰু উপস্থিত থকা শিক্ষক সন্মানীয় সমাজ সেৱকসকল আৰু বণিক সংস্থাৰ সমূহ দোকানীসকল আজি হঠাৎ বহুত দুখ লাগিছে যোৱাকালি আমি যেতিয়া ইয়াত আমাৰ সহমতে আছিলে।